দেউতা মানেই মনত আহে জগতৰ যুঁজত। শ্ৰেষ্ঠ মোৰ দেৱতাজন, যিজনৰ ছায়াত মোৰ জীৱনৰ প্ৰতিশ্ৰুতি প্ৰণীত আছে। তেওঁৰ অনুপস্থিতেই উপলব্ধি কবিৰ নিসংগতা শুভ্ৰ বহুতো তেওঁৰেই যে দৃশ্য। মৰমৰ উন্মূল বুলি নামাকৰণ কৰা দেৱতাজনৰ যেন অকালত জীৱৰ জীও বিলীন হৈ গ'ল বায়ুৰ কণিকাৰ মাজৰ অগ্ৰগতি। দেউতা, তুমি বিহীন জীৱন মোৰ ক্লান্ত নদীৰ দৰে, ক্লান্ত নদীৰ মাজেৰে বৈ অহা জন্তুৰ শৰ দৰে পানীৰ মাজত ৰূপ কপাই বিলীন হৈ যোৱা। আজিও ৰৈ আছো সেই পুখুৰীটো তোমালৈ বাট চাই। তোমাৰ নামাংকৃত কোন শব্দ অতি উৎসাহে হওঁ।